Good afternoon, students. Welcome to television class. Aaj television class tum log. Good afternoon, students. Welcome to television class. Tum log aaj class le sagatam janaisu. Jua kali ami itimodhye ki hikilu je sankha burok sthaniya manor dara kene prakash kore. Hoy etia asun ami ki hikim je sankha homu akhore kene ke likha. Hoy kesa waha. So yara tum log sankha diya ase 327. So iya ami kene ke mati. আমি আখরে কেনে কেনে লিখিম তাক চাওয়া সো এটা তোমালোকে দেখা পাইছা যেহেতু সংখ্যাটো তিনিটা অংক বিশিষ্ট গতিকে আমার তিনিটা স্থান দিয়া হৈছে যে একক স্থান দহক স্থান আর শতকৰ স্থান ইউ মানে হৈছে এককৰ স্থান টি মানে হৈছে দহকৰ স্থান আর এইচ মানে হৈছে শতকৰ স্থান গতিকে এই তিনিটা স্থান আমি তিনিটা অংক বহাব লাগিব সো তোমালোকে নিশ্চয় দেখা পালা যে শুৱাটোৰ পৰাই প্রথম যিটো অংক আছে সাত সেইটো আমি কিহত বহাইছো একৰ স্থানত বহাইছো এনেকে দুইটো বহাইছো দহকৰ স্থানত আৰু তিনিটো বহাইছো শতকৰ স্থানত এতিয়া আমি যেতিয়া শব্দৰ সহায়ত প্ৰকাশ কৰিম সংখ্যাটো তাৰ কাৰণে কি ল'ব লাগিব যে বাওঁফালৰ পৰা আমি হিচাপটো কৰিব লাগিব চ' বাওঁফালে একেবাৰে বাওঁফালে কি আছে শতকৰ স্থান আছে যে শতকৰ স্থানত কি অংক আছে তিনি আছে তিনি শতক অৰ্থাৎ আমি তিনিশ ল'ব লাগিব তাৰ পিছত কি ল'ব লাগিব টু চেভেন টু চেভেনত তোমালোকে চোৱা টু আৰু চেভেন যেতিয়া আমি আখৰেৰে লিখিম টু আৰু চেভেন বেলেগ বেলেগকৈ নকওঁ আমি কি কৰিব লাগিব দহক আৰু এককটো একেলগে হ'ব লাগিব চ' টু আৰু চেভেন একেলগে ক'লে আমি কি হ'ব সাতাইছ হ'ব গতিকে আমি সংখ্যাটো কিমান পাম তিনিশ সাতাইছ পাম হয় চ' আহাচোন আমি নেক্সট এটা সংখ্যা লৈ চাওঁ আর তাক কেনেকা শব্দ প্রকাশ করে দেখা পাম এটা কি দেখা পাইছা সংখ্যাটোর আগর সংখ্যাটোর লগত বাওঁফালে অন্য এটা স্থানত কি হয়েছে এক সংখ্যাটো এড হয়েছে হয় তো এটা কি সংখ্যা পালো ওয়ান থ্রি টু সেভেন যেহেতু সংখ্যাটো চারিটা অংক বিশিষ্ট হয়ে গেল আমার অন্য এটা স্থান লাগিব অন্য এটা স্থান কি আহিব হাজার স্থানটো আহিব সো হাজার স্থান আমি কি বহাম যেহেতু বাওঁফালৰ পৰা হিচাপ কৰি গ'লে আমি কি পাওঁ হাজাৰ স্থানত ওৱান পাওঁ আমি হাজাৰ স্থানত ওৱান বহাওঁ এতিয়া সংখ্যাটো আমি কি ভাৱে প্ৰকাশ কৰে চাওঁ চ' হাজাৰ স্থান তোমালোকে দেখা পাইছে নিশ্চয় ওৱান আছে চ' ওৱান হাজাৰ অৰ্থাৎ কি লিখিম আমি এক হাজাৰ শব্দৰে কি প্ৰকাশ কৰিম আমি এক হাজাৰ তো বাকীখিনি আমি কি পাইছিলোঁ অলৰেডি পাই আহিছোঁ যে থ্ৰী টু চেভেনক আমি কেনেকৈ লিখিম তিনিশ সাতাইশ তে সংখ্যাটো কি হ'ব এক হাজাৰ তিনিশ সাতাইশ তোমালোকে নিশ্চয় গম পালা যে আমি স্থান যি হিচাপত থাকিব সেই হিচাপত আমি কি কৰিব লাগিব শব্দটো আখৰেৰে লিখিব লাগিব চ' এতিয়া দেখা পালা কি যে পাঁচটা অংক বিশিষ্ট এটা সংখ্যা দিয়া হৈছে মানে আমাক কি লাগিব অন্য এটা স্থান লাগিব উন্নত স্থান কি হ'ব হাজাৰৰ পিছত আমি কি পাম দহ হাজাৰ স্থান পাম দহ হাজাৰ স্থানত কি আহিব দুই আহিব চ' দুই লোৱাৰ পিছত কি চাব লাগিব আমি হাজাৰৰ গোটত কি সংখ্যা আছে প্ৰথমে আমি সোৱাতে কি পাইছোঁ এককৰ গোট পাইছোঁ এককৰ গোটত তিনিটা স্থানীয় মান আছিল একক দহক শতক এইবাৰ আমি কি পালোঁ হাজাৰৰ গোটত কি পালোঁ হাজাৰ আৰু দহ হাজাৰ দুটা স্থানীয় মান পালোঁ তো হাজাৰৰ গোটৰ যিটো সংখ্যা আছে সেইটোক আমি একেলগে মাতিব লাগিব টু আর ওয়ান আমি হাজার বলে কব নোৱাৰো কম কি টুয়েন্টি ওয়ান হাজার অর্থাৎ অসমীয়াত কবলৈ গলে এই হব একৈশ হাজার হয় বাকিখিনি আমি আগতে পাইছো যে থ্রি টু সেভেন আমি কি বলে মাতিম তিনিশ সাতাইশ বলে মাতিম হয় ঠিক কি পাম একৈশ হাজার তিনিশ সাতাইশ এটা আমি অন্য এটা সংখ্যা লৈ চাওঁ ইয়াক আমি কিদৰে প্ৰকাশ কৰিম দেখা পাইছা নহ'ব লাগে চেভেন এইট জিৰ' ফাইভ জিৰ' জিৰ' এইট এই সংখ্যাবোৰক আমি পাতলকৈ লিখি ল'লোঁ এতিয়া আমি তাৰ স্থান স্থানবিলাক চাই যাম যে সোঁফালৰ পৰা আমি বাওঁফালে স্থানমানবিলাক বঢ়াই যাম চ' সোঁফালৰ পৰা একাধিক্ৰমে কি আহিছে একক দশক শতক হাজাৰ দহ হাজাৰ লাখ আৰু দহ লাখ হয় এতিয়া আমি সিহঁতক কি কৰিম কিছুমান গোটত ভাগ কৰিম প্ৰথম গোটটোত তিনিটা স্থানীয় মান আহিব দ্বিতীয় গোটটোত দুটা স্থানীয় মন আৰু তৃতীয় গোটটোত দুটা স্থানীয় মন আৰু প্ৰথম গোটটো হৈছে এককৰ গোট
দ্বিতীয়টো হৈছে হাজাৰ গুণ আৰু তৃতীয়টো হৈছে লাখৰ গুণ। এতিয়া আমি মাতোতে সদায় বা লিখোতে শব্দ হিচাপত লিখোতে আমি কি কৰিব লাগিব, গুণ হিচাপত লিখিব লাগিব। অৰ্থাৎ আমি লাখৰ গুণত কি সংখ্যা আছে চাম, ছেভেন আৰু এইট, অৰ্থাৎ আমি কি পাম, ছেভেণ্টি এইট পাম, হয়। আমি লিখিম কি, ছেভেণ্টি এইট লাখ, হয়, অৰ্থাৎ অসমীয়াত ক'লে 78 লাখ, হয়। নেক্সট কি পাম, হাজাৰ গুণ পাম, হাজাৰ গুণত চোৱা 10,000ত কি অংক আছে, শূন্য আছে, আৰু হাজাৰত কি আছে, পাঁচ আছে। শূন্য আৰু পাঁচ আমি বেলেগ বেলেগকে নকওঁ, আমি একেলগে কি বুলি ক'ম, 5,000 বুলি ক'ম, হয়। চোৱা ইয়াত কি দিছে, 5,000। একেদৰে আমি এককৰ গোটত যাম, এককৰ গোটত কি দেখা পালা, যে শতকৰ স্থানত কি আছে, শূন্য আছে, শতকৰ স্থানত শূন্য আছে, আমি 1 নলওঁ। একেবাৰে আকৌ দশকৰ স্থানত কি আছে, আকৌ শূন্য আছে। একেবাৰে শেষত এককৰ স্থানত আছে কিমান, 8 আছে। গতিকে আমি গোট হিচাপত এককৰ গোটটোক আমি কি ল'ম, 8 ল'ম। অৰ্থাৎ আমি কি পাম, সংখ্যাটো কি পাম, চোৱা 78,000, হয়। নেক্সট চোৱা, অন্য এটা সংখ্যা দিয়া আছে, চ' সংখ্যাটো কেইটা অংকৰ ভিতৰত মানে গণি চোৱা, 1, 2, 3, 4, 5, 6, 7, 8, 9, অৰ্থাৎ তোমাৰ 9টা অংক বিশিষ্ট সংখ্যা এটা দিয়া আছে। চ' ইমান ডাঙৰ সংখ্যা এটাক আমি কেনেকৈ আখৰেৰে প্ৰকাশ কৰিম চাওঁ। চ' আগৰটোৰ দ্বাৰা আমি কি কৰিছোঁ, সংখ্যাটোৰ অংকবিলাক লিখি লৈছোঁ। এতিয়া আমি তাৰ স্থানবিলাক বহাই যাম। চ' একাধিক্ৰমে সোঁফালৰ পৰা বাওঁফাললৈ বহাই গৈছোঁ, একক, দশক, শতক, হাজাৰ, 10,000, লাখ, 10 লাখ, কোটি, 10 কোটি, হয়। এতিয়া আমি তাক কি ভাগ কৰিম, গোট কিছুমানত ভাগ কৰিম। চ' প্ৰথম তিনিটা স্থানৰ কাৰণে কি আহিব, এককৰ গোট, তাৰ পৰৱৰ্তী স্থান দুটাৰ কাৰণে কি আহিব, হাজাৰৰ গোট, তাৰ পৰৱৰ্তী স্থান দুটাৰ কাৰণে আহিব লাখৰ গোট, আৰু তাৰ অন্তিম স্থান দুটাৰ কাৰণে কি আহিব, কোটিৰ গোট, হয়। এতিয়া আমি গোট হিচাপত কি কৰিম, বাওঁফালৰ পৰাই সেইবিলাক আখৰেৰে লিখি যাম। সদায় চাবা যেতিয়া আমি স্থানীয় মান লিখোঁ বা অংশবিলাক লিখোঁ, সোঁহাতৰ পৰা লিখি যাওঁ, আৰু যেতিয়া আমি আখৰে লিখিব যাম, আখৰে লিখিবলৈ যাওঁতে কি কৰিম, বাওঁহাতৰ পৰা লিখি যাম, হয়। চাবা, চ' কোটিৰ গোটত আমি কি পালোঁ, 10 কোটিৰ স্থান কি আছিল, 1 আছিল, আৰু 1 কোটিৰ স্থানত কি আছে, 8 আছে, অৰ্থাৎ 8 আছে। ত' আমি যিহেতু আখৰে লিখোঁতে গোট হিচাপত লিখিব লাগিব, গতিকে আমি কোটিৰ গোটত কি লিখিব লাগিব, 18 কোটি। এবাৰ আহিলোঁ আমি লাখৰ গোটত, লাখৰ গোটত কি পাম, 10 লাখত 2 আছে, আৰু লাখত কি আছে, 6 আছে। আমি লিখোঁতে 2 আৰু 6 বেলেগ বেলেগকৈ নিলিখোঁ, কেনেকৈ লিখিম, লাখৰ গোটটোক আমি একেলগে 26 অৰ্থাৎ 26 লাখ হিচাপত লিখিব লাগিব, হয়। নেক্সট আহিব কিমান, হাজাৰৰ গোটত, হাজাৰ গোটত আমি কি দেখা পালোঁ, 10,000ৰ স্থানত কি আছে, 6 আছে, আৰু হাজাৰৰ স্থানত কি আছে, 5 আছে। ইয়াতো আমি বেলেগ বেলেগকৈ নিলিখোঁ, একেলগে লিখিম। চ' হাজাৰৰ গোটটোত আমি একেলগে কি পাম, 65,000 পাম, হয়। চ' অন্তিম স্থানত কি আহিব, এককৰ গোট। চ' এককৰ গোটটো লিখোঁতে আমি সাৱধান হ'ব লাগিব, ইয়াত কি কৰা হয়, শতকৰটো শতকৰ স্থানত থকা 6টো বেলেগকৈ মতা, আৰু 6 শতকৰ আমি কি লিখিম, 6 শ। আকৌ বাকী দুটা থাকিল, দশক আৰু এককৰ স্থান দুটা আমি একেলগে লিখিম, সেইটো আছে 2 আৰু 7, আমি একেলগে কি বুলি পাম, 27 বুলি পাম, হয়। চ' আমি সংখ্যাটো কি পাম, 627, হয়। এতিয়া আমি চাওঁ যে সংখ্যাবিলাকত কমা কিদৰে বহুৱ, আৰু সেই কমা বহুৱা আমি সংখ্যাবিলাক শব্দৰ সহায়ত কিদৰে প্ৰকাশ কৰিব পাৰোঁ। চ' কমা বহাই আমি সংখ্যাবিলাক শব্দৰ সহায়ত প্ৰকাশ কৰিব পাৰোঁ, যিটো এটা সহজ পদ্ধতি। এতিয়া তোমালোকক এটা সংখ্যা দিছে 2894, চ' এইটো 4টা অংক বিশিষ্ট সংখ্যা। চ' আমি সোঁহাতৰ পৰা কমা বহাম, ভাৰতীয় স্থানমান পদ্ধতি মতে সদায় সোঁহাতৰ পৰা 3টা অংকৰ পিছত কমা দিয়া। চ' ইয়াত যিহেতু 4টা অংক আছে, ইয়াত কমাটো ক'ত আহিব, 2 আৰু 8ৰ মাজত আহিব কমাটো, হয়। 2 আৰু 8ৰ মাজত আহিল, 894 এইটো থাকিব এককৰ গোটত, আৰু হাজাৰ গোটত কি থাকিব, অকল 2। আমি আখৰে লিখোঁতে কি পাম, 2,000 পাম, আৰু এককৰ গোটত থকা 894টো আমি কেনেকৈ লিখিম, 800, অৰ্থাৎ 800 থাকিল 94, 94,
So next are to Atahong Kasawami Kipao. Ebar Diseki 80818. So 8 past town So Sami Ekedore Kikurim, Huator Palabora, in town corvus of Comadim, as for about the town corvus of Dim Coma. So 8 to 8 past town corvus to Honka, go to game for Honki Kurim, in town corvus of Comadim. So in town corvus of Comadeleki Ego, then 0 or 8 or Mazot, Comato Ego. আহি গল এতিয়া আমি স্থান বিলাক বহালো কোয়াটার পৰা আমি স্থান বহাই গৈছো একক দহক শতক হাজাৰ আৰু 10000 তে এককৰ স্থানত আছে 8 দহকৰ স্থানত 1 হাজাৰৰ স্থানত কি আছে 0 আছে আকৌ 10000ৰ স্থানত কি আছে আকৌ 8 আছে হয় এতিয়া আমি গুড হিচাপত লিখিব লাগিব যেতিয়া গুড হিচাপত লিখিব লাগিব হাজাৰৰ গুড কি আছে 80 আছে আমি কি লিখিম 80000 হয় এককৰ গুতত কি আছে সোৱা এককৰ গুতত আছে তোমালোকৰ 818 অৰ্থাৎ 818 স্বামী সংখ্যাটো আখৰে লিখিলো আৰু পাই গলো কিমান 80818 তেম নেক্সট এটা সংখ্যা চাম নেক্সট সংখ্যাটো সোৱা কি দিয়া আছে 507605 হয় তে এটো কেইটা অংক বিশিষ্ট সংখ্যা ছটা অংক বিশিষ্ট সংখ্যা স্বামী ইয়াকো একেদৰে লিখিব লাগিব কমা দি কমা দিবলৈ আমি কি কৰিছো হুহাতৰ ফলৰ পৰা তিনটা অংকৰ পিছত কমা দিছো প্ৰথম তাৰ পিছত দেখিলো যে অংকৰ সংখ্যা দুটাতকৈ বেছি আছে বাকি দুটা অংকৰ পিছত আকৌ পুনৰ কমা দিলো আমি পালো কি এককৰ গুট হাজাৰৰ গুট আৰু লাখৰ গুটত সংখ্যা পালো হয় এতিয়া আমি আখৰে লিখো যে কি আহিম বাওঁফালৰ পৰা চাইছো যে বাওঁফালে লাখৰ গুটত কিমান আছে 5 আছে আমি কিমান লিখিম 5 লাখ বুলি লিখিম হয় তাৰপিছত হাজাৰ গুটত কিমান আছে সোৱা 07 আমি কি বুলি লিখিম 7000 বুলি লিখিম হয় তাৰপিছত সোৱা এককৰ গুটত কি আছে 605 আছে 6 আছে শতকৰ স্থানত তুমি 600 লিখিম 600 লিখাৰ পিছত থাকিল কিমান 5 সংখ্যাটো হল কি 5,7605 হয় নেক্সট এটা সংখ্যা চাও এবাৰ তাতোকৈ ডাঙৰ সংখ্যা এটা দিছে এইটো সংখ্যা আছে আটা অংক বিশিষ্ট সো আমি একেদারে প্রথম কমা বহুয়াই লম সো কমা বহাবৰ কাৰণে আমি কি কৰিছো কিছুমান গুটত ভাগ কৰি লৈছো গুটত কি যদি ভাগ কৰিম প্ৰথমে হুৱাতৰ পৰা তিনটা অংকৰ পিছত আমি কমা বহাম তাৰ পিছত সোৱা দুটা অংকৰ পিছত তাৰ পুনৰ দুটা অংকৰ পিছত আমি কমা বহাই দিছো গতিকে আমি গুট কেইটা পালো সোৱা এককৰ গুট পালো হাজাৰৰ গুট পালো লাখৰ গুট পালো আৰু কোটিৰ গুট পালো হয় তেতিয়া আমি আখৰে লিখিব লাগিব আমি আগতে জানো যে কৰিব লাগিব সদায় বাওঁফালৰ পৰা লিখিব লাগিব আখৰে লিখোতে সদায় বাওঁফালৰ পৰা হিচাপ কৰিব লাগে আৰু কমা দিবলৈ আমি কি কৰিব লাগিব সদায় সোঁফালৰ পৰা বাওঁফালৰ হিচাপ কৰিব লাগে এতিয়া আমি যেতিয়া আখৰে লিখিবলৈ যাম সদায় কোটিৰ গুটত কি আছে সেইটো চাম চ' কোটিৰ গুটত কি আছে অনলি 8 আছে আমি কি বুলি লিখিম 8 কোটি বুলি লিখিম তাৰপিছত লাখৰ গুটত চোৱা একো নাই অৰ্থাৎ 00 আছে সো লাখৰ গুটত যেতিয়া অংক নাই সেইটো আমি এৰি দিম আৰু পুনৰ চাম কি হাজাৰৰ গুটত কি আছে সো হাজাৰৰ গুটৰ আছে 09 আমি কি বুলি লিখিম 9000 বুলি লিখিম সো 9000 পাই গলো এটা হাজাৰ গুট হৈ গল তাৰ পিছত কি আহিব শতকৰ গুটত এটা শতক এককৰ গুটত সো শতকৰ স্থানত কি আছে 0 আছে দহকৰ স্থানত 3 আছে আকৌ এককৰ স্থানত 0 আছে যেতিয়া আমি গুটটো একেলগে ক'ব লাগিব গতিকে এককৰ গুটটো আমি কি বুলি লিখিব পাৰিম 30 অৰ্থাৎ 30 লিখিব পাৰিম গতিকে আমি কি পাই গলো 8 কোটি 9030 পাই গলো তো আমি সংখ্যাটো আহৰলে লিখিলো তো তোমালোকে গম পাইছা কিদৰে আমি হোৱাতৰ পৰা বাওঁফালে কমা দি লিখি যাওঁ আৰু কিদৰে আমি আহৰে লিখিবলৈ কোনে বাওঁফালৰ পৰা সোঁফাললৈ লিখি যাওঁ সদায় মনত ৰাখিবা কমা দিওঁতে আমি হোৱাতৰ পৰা বাওঁফাললৈ লিখিব লাগিব আৰু আখৰা লিখিবলৈ গ'লে সদায় বাওঁফালৰ পৰা হোৱাতৰ ফালে আমি লিখি যাব লাগিব হয় চ' এতিয়া চোৱা ভাৰতীয় সংখ্যা প্ৰণালী বা হিন্দু আৰৱীয় প্ৰণালীত আমি কি পালোঁ যে এটা কমা কেতিয়া আহে
হাজাৰ স্থানৰ আগত আহে। সো হাজাৰ স্থানৰ আগত আমি প্ৰথম কমাটো দিওঁ, তেতিয়া আমি সোঁফালৰ পৰা বাওঁফালে হিচাপ কৰি যাওঁ, হয়? দুটা কমা কেতিয়া আহে? চোৱা, লাখৰ স্থানৰ আগত, অৰ্থাৎ লাখৰ যিটো স্থান থাকিব স্থানীয় মানত, তাৰে আগত কি আহিব? কমা আহিব। অৰ্থাৎ হাজাৰৰ গোট আৰু লাখৰ গোটৰ মাজত দ্বিতীয়টো কমা আহিব। ঠিক তেনেদৰে তৃতীয়টো কমা কেতিয়া আহিব? কোটিৰ আগত, অৰ্থাৎ লাখৰ গোট আৰু কোটিৰ গোটৰ মাজত যিটো থাকিব স্থান, তাত আহিব তৃতীয়টো। গম পালা তোমালোকে যে ভাৰতীয় সংখ্যা প্ৰণালীত বা হিন্দু আৰবীয় সংখ্যা প্ৰণালীত কিদৰে আমি স্থানীয় মান ব্যৱহাৰ কৰোঁ, কিদৰে আমি কমা বহাই শব্দৰ সহায়ত সংখ্যাবিলাক প্ৰকাশ কৰিব পাৰোঁ। চ' এতিয়া আহিব আমি সংখ্যাসমূহ কিদৰে সাধাৰণ আৰ্হিত লিখিব পাৰোঁ। ত' চাওঁহাচোন যে এটা সংখ্যা আখৰৰ সহায়ত দিয়া আছে 6543। এতিয়া আমি সংখ্যাটোক সাধাৰণ আৰ্হিত অৰ্থাৎ অংকৰ সহায়ত লিখিব লাগে, হয়? যে চাওঁ আমি কেনেকৈ লিখোঁ। আমি তাৰ কাৰণে কি কৰি লৈছোঁ, চাৰিটা গোটত ভাগ কৰি লৈছোঁ, স্থান মান চাব লাগিব। 6000ৰ পৰা ষ্টাৰ্ট হৈছে, অন্তিমটো স্থান মান কি আহিছে? হাজাৰ আহিছে, হয়? চ' যিহেতু অন্তিমটো স্থান মান হাজাৰ আহিছে, আমি তাৰ আগৰ স্থান মানকেইটা লিখি ল'ব লাগিব, অৰ্থাৎ একক, দশক, শতক, হাজাৰ লিখি লৈছোঁ, হয়? এতিয়া আমি চাব লাগিব যে হাজাৰত কিমান হাজাৰ আছে। যিহেতু 6000 দিয়া আছে, চ' হাজাৰৰ যিটো স্থান মান আছে তাত আমি অংক বহাম কিমান? 6 বহাম, হয়? আহিল 6। নেক্সট চাব লাগিব আমি শতকৰ যিটো স্থান মান আছে তাৰ কাৰণে আমি কি বহাম, যে 500 আছে, অৰ্থাৎ 5 শতক, শতকৰ স্থানত কি আহিব? 5, অৰ্থাৎ 5 আহিব। নেক্সট চাব লাগিব আমি কি আছে, 43 আছে, অৰ্থাৎ 43। 43ৰ 4টো কি হয়? দশক স্থানৰ অংক হয়, আৰু 3টো কি হয়? একক স্থানৰ অংক। 43 আমি 4টো দশকত বহালোঁ আৰু 3টো কি বহালোঁ? এককৰ স্থানত বহালোঁ। গতিকে আমি পোৱা সংখ্যাটো কিমান হ'ব? 6543। 6543 আমি কেনেকৈ লিখিব পাৰোঁ? 6543। আৰু কমাৰ সহায়ত লিখিলে কমাটো ক'ত আহিব? যে 7ৰ ফালৰ পৰা 3টা অংকৰ পিছত আহিব, অৰ্থাৎ 6 আৰু 5ৰ মাজত আহিব। চ' অন্য এটা সংখ্যা দিয়া আছে কিন্তু আখৰেৰে দিয়া আছে। চ' আমি ইয়াত কেনেকৈ লিখিব লাগে? সাধাৰণ আৰ্হি অৰ্থাৎ অংকৰ সহায়ত লিখিব লাগে। যিহেতু হাজাৰৰ কথা আহিছে, 12005 দিয়া আছে, ত' আমি হাজাৰৰ স্থানৰ পৰা গোটকেইটা লিখিব লাগিব। চ' হাজাৰৰ গোটটো লিখিলোঁ, আৰু তাৰ আগৰ গোট কি আছিল? এককৰ গোট, আমি একৰ গোটটো লিখি ল'লোঁ। এতিয়া 12000 আমি কি বহাম? 12 বহাম, অৰ্থাৎ কি আহিব 12000ৰ ঠাইত? 1 and 2 আহিব, হয়? এতিয়া এককৰ গোটত কি আছে? 5 আছে। তাত অসুবিধাটো কি হ'ল? যে 5 সংখ্যাটো হৈছে এটা অংক বিশিষ্ট সংখ্যা। চ' এটা অংক বিশিষ্ট সংখ্যা ক'ত বহে? সদায় এককৰ স্থানত বহে। গতিকে আমি কি গম পালোঁ? যে দশকৰ স্থান আৰু শতকৰ স্থানৰ অংক দুটা নাই। যিহেতু নাই, আমি খালি এৰিব নোৱাৰোঁ, কি বহাব লাগিব? যিহেতু নোহোৱা স্থান দুটা আমি কি বহাব লাগিব? 0 বহাব লাগিব, অৰ্থাৎ শতক আৰু দশকৰ স্থান দুটা আমি 0 বহাম। আমি সংখ্যাটো কিমান পাম? 12005। চ' অন্য এটা আমি সংখ্যা চাওঁ, 82000 দিয়া আছে, ইয়াক আমি কেনেকৈ লিখিব যাম? চোৱা, 82, 82000, হয়? হাজাৰৰ কাৰণে কি আহিব লাগে? সদায় 3টা স্থান থাকে, হাজাৰৰ পিছত সদায় 3টা স্থান থাকে। যিহেতু আমি দেখা পালোঁ কি, ইয়াত এককৰ গোটত একো সংখ্যা দিয়া নাই, যিহেতু এককৰ গোটত সংখ্যা দিয়া নাই, আমি হাজাৰত পৰৱৰ্তী স্থান 3টা কি কৰিব লাগিব? সম্পূৰ্ণ কৰিব লাগিব। কেনেদৰে পূৰ কৰিম? যে আমি 0 বহাব লাগিব। যিহেতু শতক, দশক, একক স্থান থকা যিটো এককৰ গোট আছে তাত কোনো সংখ্যা দিয়া নাই, গতিকে আমি তাত 0 বহাব লাগিব। সংখ্যাটো কি হ'ব? 82000, অৰ্থাৎ 82000। আমি কেনেদৰে লিখিম? 82000। মনতে গম পালা নিশ্চয়, এই 0000 আমি কিয় বহালোঁ? অকল 82000হে আছে। চ' আমি 82 লিখি ল'লে হ'ল, হয়? 82 লিখি ল'লে আমি কি পাম? অকল 82 সংখ্যাটো পাম, হাজাৰ সংখ্যাটো নাহে। হাজাৰৰ কাৰণে কি লাগিব?
সদায় সংখ্যাটোৰ পিছত তিনিটা স্থান থাকিব লাগিব। তিনিটা স্থানত যিহেতু একো অংক দিয়া নাই, গতিকে আমি শূন্য বহাব লাগিব। গম পালা তোমালোকে নিশ্চয়? আমি পৰৱৰ্তী সংখ্যা কি দিয়া আছে চাওঁ। 76,20,009 ইয়াক আমি অংকৰ হাৰত প্ৰকাশ কৰিম। তাৰ কাৰণে কি লিখিম? আমি একেবাৰে লাষ্টত কি দেখা পালো যে 76 লাখ আছে। আমাক কি লাগিব? লাখৰ গোটটো লাগিব। লাখৰ গোটত কি আছে? 76 অৰ্থাৎ 76 আছে। লাখৰ গোটত সংখ্যা বহাম, হাজাৰৰ গোটত সংখ্যা বহাম, একশৰ গোটত বহাম। লাখৰ গোটত কিমান আহিব? 76 আহিব। দেখা পালো তোমালোকে। তাৰপিছত হাজাৰৰ গোটত কি আহিব চোৱা? 20,000 আছে, অৰ্থাৎ 20 আছে। হাজাৰ গোটত কি আহিব? 20 আহিব। দেখা পাইছা তোমালোকে? 20 আহি গল। তাৰপিছত ছয় এককৰ গোটত কি আছে? অকল 9 আছে। এককৰ গোটত অকল 9 আছে মানে কি? 9টো এটা এটা অংক বিশিষ্ট সংখ্যা। এটা অংক বিশিষ্ট সংখ্যাৰ স্থান কি হ'ব? এককৰ স্থান হ'ব। কিন্তু দহক আৰু শতকৰ স্থান আমি পূৰাম কি? যিটো দহক আৰু শতকৰ স্থানৰ কোনে কোনো ৰাখি দিয়া নাই, গতিকে আমি কি কৰিব লাগিব? দহকৰ স্থান আৰু শতকৰ স্থানত শূন্য বহাব লাগিব। আমি শূন্য বহাই দিম। দেখা পালা তোমালোকে? ইয়াত 0 আহি গৈছে, পুনৰ 0 আহিছে, আৰু অন্তিমটো স্থান আছে একৰ স্থান কি আহিব? 9। সংখ্যাটো কি হৈ যাব? 7620009। কমাৰ হোৱা লিখিবলৈ কি কৰিব লাগিব? সোঁহাতৰ পৰা আমি হিচাপ কৰিব লাগিব। সোঁহাতৰ তিনিটা স্থানৰ পিছত আমি প্ৰথম কমা দিম, তাৰপিছত পুনৰ দুটা স্থানৰ পিছত কমাটো দিম, হয় চোৱা। দেখা পালো তোমালোকে যে সাধাৰণ আৰ্হিত লিখোঁতে আমি সদায় অংকৰ হাৰত লিখোঁ আৰু সদায় কমা হোৱাটো কৰিব লাগে। ভাৰতীয় স্থানমান প্ৰণালী কি হয় বা হিন্দু আৰবীয় প্ৰণালীত সদায় যেতিয়া তোমাক সাধাৰণ আৰ্হিত নিব দিব, এতিয়া সেইটো মনত ৰাখিবা, সাধাৰণ আৰ্হিত নিলে কি কৰিব লাগিব? অংকৰ হাৰত প্ৰকাশ কৰিব লাগিব, লগতে তাত উপযুক্ত স্থানত কমা দিব লাগিব। যদি উপযুক্ত স্থানত কমা নিদিয়া, তেতিয়া তোমাৰ কি হ'ব? সেইটো সাধাৰণ প্ৰকাশ কৰা বুলি নকয়, আৰু তুমি দিয়া উত্তৰটো কি হ'ব? ভুল বুলি বিবেচনা কৰা হ'ব, হয়। পুনৰ আছে, কি দিছে তোমাৰ? 4,07,710, হয়। এই আখৰেৰে দিয়া থকা সংখ্যাটোক আমি কি প্ৰকাশ কৰিম? অংকৰ সহায়ত, অৰ্থাৎ কি প্ৰকাশ কৰিম? সাধাৰণ আৰ্হিত প্ৰকাশ কৰিম। চাওঁ কেনেকে প্ৰকাশ কৰোঁ। তোমালোকে নিশ্চয় দেখা পাইছা যে ইয়াত 4টা গোট আহিব। কেনেকৈ 4টা গোট আহিব? যে অন্তিমটো গোট কি আহিছে ইয়াত? 4 কোটি আহিছে, অৰ্থাৎ গোটটো হৈছে কোটি। আমি কোটিৰ পৰা ষ্টাৰ্ট কৰিব লাগিব আৰু সোঁহাতৰ ফালে যাই থাকিব লাগিব। কোটিৰ পৰা আমি সোঁহাতৰ ফালে গ'লে কি পাম? লাখৰ গোট পাম, হাজাৰৰ গোট পাম, আৰু এককৰ গোট পাম। এতিয়া আমি গোট অনুসাৰে কি বহাম? তাত আখৰে দিয়া সংখ্যাটো তাৰ অংকবিলাক কি হ'ব? আমি গোট অনুসাৰে বহাই যাম। এতিয়া কোৰৰ গোটত কি আছে, অৰ্থাৎ কোটিৰ গোটটো কি আছে চোৱা? 4 কোটি। কোটিৰ গোটত অকল কি আহিব? 4 আহিব, হয়। যিহেতু 4টো এটা অংক বিশিষ্ট সংখ্যা, ই অকল কোটি স্থানমানত থাকিব। অৰ্থাৎ 10 কোটি স্থানমানত একো অংক নাহে। আমি 4 বহাই দিম, হয়। আমি 10 কোটি স্থানত 0 বহাব পাৰোঁ, কিন্তু 0টো যিহেতু সংখ্যাবিলাকত একেবাৰে বাওঁফালে নবহে, আমি নবহুৱাওঁ, কাৰণ তাৰ মানটো কি হয়? একেই থাকে। গতিকে আমি অকল 4টোৱে বহাম। 4টো যিহেতু এটা অংক বিশিষ্ট সংখ্যা, 4টো ক'ত বহিব? কোটি গোটৰ কোটি যিটো স্থানমান আছে তাতহে বহিব, 10 কোটিত নবহে, হয়। আৰু পৰৱৰ্তী গোট কি থাকিব? লাখৰ গোট আহিব। লাখৰ গোটত কি আছে চোৱা? 7 লাখ আছে। 7টো এটা অংক বিশিষ্ট সংখ্যা, 7 লাখটো কি আহিব? যিটো লাখৰ স্থানমান আছে তাত 7টো আহিব, আৰু 10 লাখৰ যিটো স্থানমান আছে তাত কি আহিব? 0 আহিব, কাৰণ 7টো দুটা অংক বিশিষ্ট সংখ্যা নহয়। 10 লাখৰ স্থানমান আহিবলৈ কাৰণে কি কৰিব লাগিব? সেই লাখৰ গোটৰ সংখ্যা থাকিব লাগিব, দুটা অংক বিশিষ্ট হ'ব লাগিব। বুজি পাইছা তোমালোকে নিশ্চয়? পৰৱৰ্তী কি আছে? হাজাৰৰ গোট আছে। আমি কি দেখিছোঁ? যেতিয়া আমি শব্দৰে প্ৰকাশ কৰা সংখ্যাটো দেখা পাইছোঁ, তাত 710হে আছে, হাজাৰৰ গোটৰ কোনো অংক নাই। অৰ্থাৎ হাজাৰৰ গোটত যিটা স্থান থাকিব, সেইটো স্থান আমি কি কৰিব লাগিব? শূন্যৰে পূৰ কৰিব লাগিব, হয়নে নহয়? যেতিয়া হাজাৰৰ স্থানত গোটৰ কোনো অংকই নাই,
আমি কিহেৰে ভুল কৰিম? আমি সাত পদতো হাজাৰ গোটত লিখিব নোৱাৰো, হাজাৰ গোটত অকল জিৰ' জিৰ' আহিব। পৰৱৰ্তী থাকিলে কি মান? এককৰ গোট, এককৰ গোটৰ কাৰণে কি আহিব? সাতশ দ, সাতশ দটো কেনেকৈ আহিব? সাতশ অৰ্থাৎ শতকৰ স্থানত ছেভেন আহিব, দ ওৱান জিৰ' দশকৰ স্থানত কি আহিব? ওৱান আহিব, আৰু একৰ স্থানত জিৰ' আহিব। আমি সংখ্যাটো কি পালোঁ, অংকৰ সংখ্যাটো কি পালোঁ? ফ'ৰ জিৰ' ছেভেন জিৰ' জিৰ' ছেভেন ওৱান জিৰ' আৰু কমা হাত লিখিলে কেনেকৈ হ'ব? এনেকুৱা, অৰ্থাৎ সোঁফালৰ পৰা তিনিটা অংকৰ পিছত কমা আহিল, তাৰ পৰৱৰ্তী দুটা অংকৰ পিছত কমা আহিল, আৰু তাৰ পৰৱৰ্তী দুটা অংকৰ পিছত কমা আহিল। চ' আমি ইমান ডাঙৰ সংখ্যা এটা কি কৰিলোঁ, সাধাৰণ আহিল অৰ্থাৎ অংকৰ হাত প্ৰকাশ কৰিলোঁ, হয়? এতিয়া আহিব কি চোৱা, আমি যে সংখ্যাবিলাক পাই আহিছো ইয়াক বিস্তৃত ৰূপত, আমি বিস্তাৰিত ৰূপত কিদৰে প্ৰকাশ কৰোঁ? তোমাক এটা সংখ্যা দিয়া আছে 8653, 8653। এই সংখ্যাটোক আমি কিদৰে বিস্তাৰিত ৰূপত প্ৰকাশ কৰিম? আহাচোন চাওঁ, এতিয়া আমি স্থানমানটো, সংখ্যাটোৰ স্থানমান, প্ৰতিটো অংকৰ আমি স্থানমানবিলাক চাব লাগিব। আমি দেখা পালো কি বাওঁফালৰ পৰাই এইটৰ স্থান মান আছে হাজাৰ, চ' তাৰ কাৰণে কি কৰিম, এইটক 1000 অৰ্থাৎ 1000 লগত পূৰণ কৰিম। তাৰপিছত আহিব যোগ চিন, তাৰপিছত কি অংক আছে, ছয় আছে, ছয়টোৰ স্থানীয় মান কিমান, শতক, শতকটো আমি কেনেকৈ লিখিম, 16×100 অৰ্থাৎ যিটো তাৰ লিখিত মান আছে ছয়, তাক আমি স্থানীয় মান অৰ্থাৎ 100 মাল্টিপ্লাই কৰিম অৰ্থাৎ পূৰণ কৰিম, কিমান পাম, 600, হয়? তাৰপিছত আকৌ যোগ চিন দিম, তাৰপিছত আহিম দহকৰ স্থানত, দহকৰ স্থানত কি আছে, ফাইভ আছে, ফাইভ যিটো দহকৰ স্থান, ফাইভক কিহৰ লগত পূৰণ কৰিম, দহৰ লগত পূৰণ কৰিম। তাৰ পৰৱৰ্তী কি আছে, আকৌ যোগ চিন দিম, যোগ চিন দিয়াৰ পিছত কি আহিব, থ্ৰী আহিব, থ্ৰীটো কি হয়, একক স্থানৰ অংক, একক স্থানৰ অংক আমি কিহৰ লগত পূৰণ কৰিম, ওৱানৰ লগত পূৰণ কৰিম, কি আহিব অন্তিম স্থানত, 3×1, হয়? তোমালোকে 8653 কিদৰে বিস্তাৰিত ৰূপত লিখে গম পাই গলা, হয়? এতিয়া আমি 8×8 1000 কিমান পাম, 8000 পাম, 6×100 কিমান পাম, 600 পাম, হয়? যোগ আহিব 5×10 কিমান পাম, 50 পাম, হয়? তাৰপিছত যোগ চিন আহিব 3×1 কিমান পাম, 3 পাম। এইটো তোমালোকে দেখা পালা যে 8653 বিস্তারিত রূপ হচ্ছে এইটো, 8000+600+50+3। সো সংখ্যাটাক আমাক বিস্তারিত ওপর লিখিব দিলে আমি এইদরে প্রকাশ করিম। মন থাকিব তোমালোকৰ, নিশ্চয় থাকিব। আমি অন্য এটা উদাহরণ লওঁ, চোৱা এইবাৰ হৈছে কিমান, 6543। 6543 চাৰিটা অংক বিশিষ্ট সংখ্যা, ইয়াতো কিহৰ পৰা ষ্টাৰ্ট হৈছে, হাজাৰৰ স্থানৰ পৰা আহিব। চ' ছিক্সৰ স্থানটো হৈছে হাজাৰৰ স্থান, আমি কেনেদৰে লিখিম চোৱা, 6543 তাৰ স্থানমান সাপেক্ষে আমি কি বহালো, একক, দহ, শতক, হাজাৰত বহাই দিলোঁ। চ' হাজাৰৰ স্থানত 6 আহিল, শতকৰ স্থানত 5 আহিল, আৰু দহকৰ স্থানত 4, এককৰ স্থানত 3। তোমালোকৰ নিশ্চয় মনত আছে যিহেতু আমি চিহ্নবিলাক ইংৰাজী ভাষাত প্ৰকাশ কৰিছোঁ যে ইউ মানে হৈছে এককৰ স্থান, ইউনিট প্লেচ বুলি কয় ইংৰাজী, টি মানে হৈছে টেন্স প্লেচ অৰ্থাৎ দশকৰ স্থান, এইচ মানে 100 প্লেচ অৰ্থাৎ কি হয়, শতকৰ স্থান হয়, টি এইচ মানে কি দিছে, 1000 প্লেচ অৰ্থাৎ কি হয়, হাজাৰৰ স্থান। গতিকে 6543 থেকে আমি স্থানমান সাপেক্ষে বহাই ল'লোঁ। এতিয়া বিস্তাৰিত ৰূপত কেনেকৈ প্ৰকাশ কৰিম চোৱা, দেখা পালা তোমালোকে যে হাজাৰৰ স্থানৰটো কি অলপ পূৰণ কৰিম, 1000 লগত পূৰণ কৰিম, শতকৰ স্থানৰ অংকটো কি অলপ পূৰণ কৰিম, এশৰ লগত পূৰণ কৰিম, আৰু দহকৰ স্থানৰ অংকটো কি অলপ পূৰণ কৰিম, দহৰ লগত পূৰণ কৰিম, আৰু একক স্থানৰ অংকটো একৰ লগত পূৰণ কৰিম। এতিয়া আমি কিদৰে প্ৰকাশ কৰিম, ইয়াক চোৱা, 6543 বিস্তৃত আকাৰ কেনেদৰে প্ৰকাশ কৰিম, 6×কি আহিব, 1000 আহিব, আহি গ'ল, তাৰপিছত কি আহিব, 5×100 আহিব, হয়? চোৱা আহি গ'ল, তাৰ পৰৱৰ্তী কি আহিব, দহকৰ স্থানৰ কাৰণে কি আহিব,
4 into 10 40 আইবো তাৰ পিছত কি আছে একক স্থান আছে 3 into 1 আহি গল হয় এইটো আছে কি 6543 বিস্তারিত ৰূপ আৰু ইয়াৰ মান বিলাক আমি লিখিও কি কৰিব বিস্তারিত ৰূপটো প্ৰকাশ কৰিব পাৰো বা 6 into 1000 কিমান পাম 6000 পাম 5 into 100 কিমান পাম 500 পাম 4 into 10 কিমান পাম 40 পাম 3 into 1 কিমান পাম 3 পাম আৰু প্ৰত্যেকটো ফলাফলৰ মাজত আমি যোগচিনটো একেদৰে ৰাখিম আৰু সেইটো হ'ব কিমান 6543 বিস্তারিত ৰূপ হয় সো মই ইতিমধ্যে কৈ দিলোঁ তোমালোকক ইয়াৰ বিস্তারিত ৰূপটো কেনেকৈ লিখে সেনে কৈ মানবিলাক পাই গৈ থাকিম গ্ৰন্থফলবিলাক লিখি যাম তলে তলে হয় সো ইয়াত তোমালোকক হাইলাইট কৰি দেখাই দিছে যে এইটো আছে 6543 বিস্তারিত ৰূপ এতিয়া আমি আগত যেটো কৰিলোঁ তাক কি কৰিব দিছে শব্দৰ আকাৰত বহলাই লিখিব দিছে যিটো সংখ্যা দিয়া আছে অংকৰ হয়ত সেই সংখ্যাটো কি কৰিব দিছে তাক বিস্তাৰিত ৰূপত আহাৰৰ শব্দৰ হয়ত বহলাই লিখিব দিছে আমি স্থানমানবিলাক লিখি ললো যে এককৰ স্থান দহকৰ স্থান হাজাৰৰ স্থান দহ হাজাৰৰ স্থান হয় তে আমি স্থানমান সাপেক্ষে অংকবিলাক বহাই যাম চোৱা অংকবিলাক আমি বহাই দিছো এফালৰ পৰা সোঁফালৰ পৰা অংকবিলাক বহাই গৈছো একাধিক ক্ৰমে এতিয়া বিস্তৃত আকাৰটো ইয়াক কেনেদৰে প্ৰকাশ কৰিম চোৱা দহ হাজাৰ স্থান কি আছে ফ'ৰ আছে ফ'ৰ ইণ্টু 10,000 তাৰপিছত হাজাৰৰ স্থান আছে 3 ইণ্টু 1,000 আহিব চোৱা শতকৰ স্থানত 0 আছে 0 ইণ্টু 100 0 ইণ্টু 100 মূল্যহীন কাৰণ ইয়াৰ মান আমি কিমান পাম 0 পাম তাৰপিছত দহকৰ স্থানত 4 আছে 4 ইণ্টু 10 40 হ'ব আৰু একৰ স্থানত কিমান আছে 1 আছে একেবাৰে শেষত কি আহিব 1 ইণ্টু 1 হয় এতিয়া চোৱা আমি কিদরে পাম 4 ইন্টু 10,000 40,000 3 ইন্টু 1,000 3,000 0 ইন্টু 100 0 আহিব 4 ইন্টু 10 কিমান আহিব 40 আহিব আর 1 ইন্টু 1 কিমান আহিব 1 আহিব এটা এই সময় আমি কিদরে লিখিম যেহেতু 0 ইন্টু 1 0 এ হয় এটা আমি এরি দিব লাগিব হয় সো অন্য এটা সংখ্যা তোমালোক দিয়া আছে এই সংখ্যাটো তোমালোক নিজৰে বিস্তাৰিত আকাৰত প্ৰকাশ কৰিবা আমি চাওঁ আহা চ' ইয়াত কি কৰিছোঁ আমি গুণ হিচাপত ভাগ কৰি লৈছোঁ যিহেতু কমা দিয়া আছে কমাবিলাক সদায় গুণ হিচাপত ভাগ কৰা থাকে চ' সোঁফালৰ পৰা প্ৰথম তিনিটা স্থানৰ পিছত কি আছে 068 আছে সেইটোৱে একশৰ গোটত থাকিব আৰু 25 থাকিব হাজাৰৰ গোটত হয় এতিয়া চোৱা একেবাৰে দহ হাজাৰৰ স্থান 2 ইণ্টু 10,000 আহিব হাজাৰৰ স্থানৰ কাৰণে কি আহিব 5 ইণ্টু 1,000 আহিব হয় আকৌ জিৰ' স্থানটো কি আছে শতকৰ আছে শতকত 0 আছে 0 ইণ্টু 100 লিখিব লাগিব হয় দহকৰ স্থানত 6 আছে হয় 6 ইণ্টু 10 আহিব আৰু 8টো কি আছে এককৰ স্থানত আছে 8 ইণ্টু কিমান পাম 1 পাম হয় এইটো আমি সংখ্যাটো কি প্ৰকাশ কৰিলোঁ বিস্তারিত রূপত প্রকাশ করে নিলো হয় পূরণ ফল বিলাক লিখে যাব পারো আমি 2 ইন্টু 10,000 20,000 5 ইন্টু 1,000 5,000 0 ইন্টু 100 0 পাম হয় 6 ইন্টু 10 60 পাম আর 8 ইন্টু 1 কিমান পাম 8 পাম এটা আমি এই দিব পারো গতিকে তোমালোকে দেখা পালা যে সংখ্যাবিলাক কিদৰে বিস্তাৰিত ৰূপত প্ৰকাশ কৰা হয় হয় আজিলৈ ইমান এটা সামৰণি মাৰিছোঁ ধন্যবাদ।